নমস্কাৰ, মই শৰৎ গগৈ। আপুনি চাই আছে SG ৰংপুৰ চেনেল। এইটো এটা 64 চিকেন এগ ফুল অটোমেটিক এগ টাৰ্নাৰ হয় আৰু এই ফুল অটোমেটিক এগ টাৰ্নাৰটো আমি কেনেকৈ ব্যৱহাৰ কৰিম আৰু ই কেনেকৈ কাম কৰে আৰু কণীবিলাক কেনেকৈ ৰোটেট কৰে, এই গোটেইবিলাক মই এই ট্ৰেখন খুলি আপোনাক সম্পূৰ্ণ দেখুৱাই দিম আৰু ইয়াৰ মটৰটো কেনেধৰণৰ মটৰ লগোৱা আছে সেই বিষয়ে মই আপোনাক জনাম। গতিকে আপুনি ভিডিঅ'টো প্ৰথমৰ পৰা একেবাৰে শেষলৈকে চাওক। এই ট্ৰেখনৰ বিষয়ে সম্পূৰ্ণ আপুনি জানিব পাৰিব। লগতে আপুনি যদি মোৰ চেনেললৈ প্ৰথম আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো দবাই অল কৰি ল'ব আৰু যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিবলৈ একেবাৰে নাপাহৰিব। গতিকে আহক তেতিয়াহ'লে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এই ট্ৰেখন সম্পূৰ্ণ প্লাষ্টিকেৰে প্ৰস্তুত কৰিছে। ইয়াত যিটো প্লাষ্টিক ব্যৱহাৰ কৰিছে সেই প্লাষ্টিকটো অলপ উন্নত মানৰ হয়, অলপ বস্তুটো ভাল কোৱালিটিৰ। আৰু এই ট্ৰেত যিটো মটৰ ব্যৱহাৰ কৰিছে এই মটৰটো হৈছে AC মটৰ আৰু ই 12 ভল্ট AC হয়। ইয়াত যদি 220 ভল্টৰ মটৰ যদি ফিটিং কৰি দিলেহেঁতেন তেতিয়া আৰু ভাল হ'লহেঁতেন, তেতিয়া আমাৰ বেলেগকৈ আকৌ পাৱাৰ ছাপ্লাইৰ প্ৰয়োজন নহ'লহেঁতেন। এইটো এটা 12012 3 এম্পিয়াৰ ট্ৰান্সফৰ্মাৰ হয় আৰু এই ট্ৰান্সফৰ্মাৰটো মই ইয়াতে ব্যৱহাৰ কৰিম পোনপটীয়াভাৱে। আৰু যদি আমি AC মটৰ দিলেহেঁতেন তেতিয়াহ'লে আমাৰ এনেকুৱা ট্ৰান্সফৰ্মাৰৰ প্ৰয়োজন নহ'লহেঁতেন। মই কিন্তু এই ট্ৰেখন যদি ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে মই AC মটৰ এটা ইয়াতে ফিটিং কৰি দিম আৰু তেতিয়া আমাৰ এনেধৰণৰ ট্ৰান্সফৰ্মাৰৰ প্ৰয়োজন নাই। এইটো এটা AC মটৰ আৰু এনেধৰণৰ ঠিক একে জোখৰ মটৰ আপুনি ব্যৱহাৰ কৰিব পাৰে ইয়াত আৰু এইটো হলাই ধুনীয়াকৈ এইটো লগাই দিব পাৰে। এতিয়া মই ইয়াক কানেকশ্যন কৰিম। ইয়াত যদি যিটো আমি ট্ৰান্সফৰ্মাৰ লগাম সেই ট্ৰান্সফৰ্মাৰটোৰ দাম আৰু মটৰৰ দামটো বহুত কম। গতিকে ট্ৰান্সফৰ্মাৰটো বদলি আমি এটা মটৰ যদি AC মটৰ লগাই দিওঁ তেতিয়াহ'লে আমাৰ অলপ খৰচ কমহে পৰিব। এতিয়া মই এই ট্ৰান্সফৰ্মাৰটো প্ৰথমে টেষ্ট কৰি লওঁ। ইয়াৰ যিটো 12 ভল্ট আমি সেই 12 ভল্টটো ইয়াত ব্যৱহাৰ কৰিম। ইয়াতে তিনিডাল এইফালে আউটপুটত আছে, তিনিডাল ৱায়াৰ, এডাল 12 আৰু মাজৰডাল 0 আৰু এইটোত 12, তাৰমানে 12 ভল্ট দুটা আছে আৰু মাজৰডাল হৈছে এইটো কমন। আৰু এতিয়া মই টেষ্ট কৰিম, এইটো দেখিছে ইয়াতে 10.9 ভল্ট আৰু ইফালে চালে প্ৰায় 11 ভল্ট আৰু হয়তো ভল্টেজ কম থকাৰ বাবে সম্পূৰ্ণ 12 ভল্ট ইয়াত শ্ব' কৰা নাই। গতিকে আমি এটা ব্যৱহাৰ কৰিম। ইয়াত পোনপটীয়াভাৱে আমি এডাল বাদ দি বাকী দুডালত আমি এই ট্ৰান্সফৰ্মাৰত আমি সংযোগ কৰি দিম। এই ট্ৰেখন মই এমাজনৰ পৰা ক্ৰয় কৰিছিলোঁ 1149 ৰুপিছত আৰু এই ৰেটটো অলপ উঠা নমা হৈ থাকে। মই ডেছক্ৰিপশ্যনত লিংক দিছোঁ, আপুনি যদি ক্ৰয় কৰিব বিচাৰে তেতিয়াহ'লে সেই লিংকত গৈ আপুনি ক্ৰয় কৰিব আৰু তেতিয়া আপুনি ফুল অটোমেটিক এটা ইনকিউবেটৰ বনাই ল'বলৈ সুবিধা হ'ব। আৰু যদি ইয়াৰ মটৰটো AC লগাব বিচাৰে মই AC মটৰো লিংক মই তাতে দি দিম, আপোনালোকে সেই লিংকত গৈ ক্ৰয় কৰি ল'ব। এতিয়া মই এই ট্ৰেখনত কণীবিলাক ভৰাই দিছোঁ আৰু আমি টেষ্ট কৰি চাম। সম্পূৰ্ণ কণী ভৰোৱা নাই, ইয়াতে যিখিনি কণী পাইছোঁ এইখিনিকে মই উঠাই দিছোঁ। ছুইচ দিয়াৰ লগে লগে ৰোটেট হ'বলৈ আৰম্ভ কৰিছে কণীবিলাক। এতিয়া ধুনীয়াকৈ ৰোটেট হৈছে আৰু এইটো যদি আমি ইনকিউবেটৰ ব্যৱহাৰ কৰোঁ ইয়াত আমি টাইমাৰ লগাব লাগিব আৰু টাইমাৰ নলগালে কণীটো এনি টাইম ই ৰোটেট হৈ থাকিব। গতিকে ইয়াত আমি বেলেগকৈ আকৌ এটা টাইমাৰৰ প্ৰয়োজন হ'ব আৰু মই যেতিয়া ফিটিং কৰিম এইটো ইনকিউবেটৰত তেতিয়া মই এই টাইমাৰৰ কানেকশ্যনটো আপোনালোকক মই দেখুৱাই দিম। এই ট্ৰেখনত চিকেন 64 এগ ধৰিব আৰু ৰাজহাঁহৰ যদি কণী আপুনি দিয়ে তেতিয়াহ'লে 32 ধৰিব আৰু হাঁহৰ কণী যদি দিয়ে 48 ধৰিব আৰু যদি কোৱেলৰ কণী দিয়ে তেতিয়াহ'লে 152 কণী ইয়াত ধুনীয়াকৈ খাপ খাই পৰিব।
এতিয়া মই ট্ৰেখন সম্পূৰ্ণ ভিতৰটো খুলি আপোনাক দেখুৱাই দিম ভিতৰৰ সিস্টেমটো ভিতৰত কিছুমান গিয়াৰ আছে এই গিয়াৰবিলাকে আমাৰ পাইপবিলাক ঘূৰাই থাকে এতিয়া মই সম্পূৰ্ণ খুলি দিছোঁ আপুনি এটা গোটেই বস্তুটো চাই লওক এইটোৱে আছিল আজিৰ ভিডিঅ' আৰু ভিডিঅ'টো চাই যদি ভাল পালে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো দবাই অল কৰি ল'ব আকৌ এটা এনে ধৰণৰ নতুন ভিডিঅ'ত আপোনাক লগ পোৱাৰ আশাৰে আজিলৈ সামৰিলোঁ ধন্যবাদ